হয় আহাৰমহীয়া বানৰ ফলত এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জটিল ৰূপ ধাৰণ কৰিছে। আৰু মই আছোঁ বৰ্তমান টিংখাং সমষ্টিৰ ৰমাই লাচন গাঁৱত। আৰু ৰমাই লাচন গাঁৱৰ দৃশ্য এয়া, এনেধৰণে এতিয়া গাঁওখনত হুৰা হুৰে পানী সোমাইছে। বুৰিডিং নদী বাঢ়নি পাৰিয়ে এতিয়া জটিল ৰূপ ধাৰণ কৰিছে বুলি ক'ব লাগিব। আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে গাঁওখনত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, যিহেতু পশুধন আৰু মানুহ একেলগে সহবাস কৰিবলগীয়া হৈছে। আমি এই মুহূৰ্তত লগ পাইছোঁ টিংখাং সমষ্টিৰ প্ৰাক্তন বিধায়ক, কি ক'ব বিচাৰিব আমি পোনে পোনে জানিবলৈ চেষ্টা কৰিম। যিহেতু পলংকৰী বানে সমগ্ৰ ৰাজ্যৰ লগতে ডিব্ৰুগড়ৰ বিস্তৰ ক্ষতি সাধন কৰিছে, এই মুহূৰ্তত কি ক'ব বিচাৰিব? সঁচাকৈ কথাটো গোটেই অসমবাসীৰ লগতে আমি ডিব্ৰুগড়বাসীও বানত প্লাৱিত হৈ আছোঁ। আৰু আমাৰ বিশেষকৈ টিংখং সমষ্টিৰ এই লাচন মিৰিগয়াকে প্ৰমুখ কৰি, হলগুৰিৰ প্ৰমুখ কৰি ধমন এলেকাক এই বানপানীয়ে যথেষ্ট গাঁও প্লাৱিত কৰি পেলাইছে। ৰাইজ যথেষ্ট আজি অসুবিধাত সন্মুখীন হৈছে। চৰকাৰী দান অনুদান যি ধৰণৰ দিব লাগে, চৰকাৰী মানুহবিলাকৰ সহযোগিতা যি ধৰণৰ হ'ব লাগে, আজি ইয়াত আমি এতিয়ালৈকে দেখা পোৱা নাই। আমি এতিয়া বৰ্তমান উপস্থিত আছোঁ পুৰণি লাচন মিৰিগয়া গাঁৱত। এই গাঁৱত চৰকাৰৰ ফালৰ পৰা কোনো ৰকমৰ ৰিলিফ ফাণ্ড, কোনো ৰকমৰ চৰকাৰী মানুহ, বিধায়ক কাকো আমি ইয়াত অহা এতিয়া দেখা নাই। পাব্লিকৰ পৰা আমি সেইটো পালোঁ। এতিয়া আমি যি পাৰিলোঁ কংগ্ৰেছ দলৰ তৰফৰ পৰা আমি আমাৰ সতীৰ্থসকলৰ লগত আহি এই গাঁৱৰ মানুহৰ দুখ দুৰ্গতা বুজ ল'লোঁ। চৰকাৰ যে বানপীড়িত লোকক বানগণ আৰু গৰাখহনীয়া ৰোধ কৰাত ব্যৰ্থ হৈছে, এই কথাটো এইবাৰৰ বানে প্ৰতিপন্ন কৰিলে। হয়, নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে কংগ্ৰেছ দলৰ বিধায়কগৰাকীয়ে, প্ৰাক্তন বিধায়কগৰাকীয়ে দলীয় সতীৰ্থসকলে সামান্য পৰিমাণৰ হ'লেও সাহায্য বিতৰণ কৰিবলৈ এই স্থানত উপস্থিত হৈছে। আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে কেৱল টিংখাং সমষ্টিয়ে নহয়, খোৱাং সমষ্টিৰ বিভিন্ন প্ৰান্তত এতিয়া বানে জটিল ৰূপ, বানৰ ফলত জটিল ৰূপ ধাৰণ কৰিছে। আৰু ক'ৰবাত যদি মথাউৰি ভাঙিছে, ক'ৰবাত আকৌ ৰিং বান্ধ ভাঙিছে, ক'ৰবাত আকৌ এনেধৰণে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। আৰু এয়া হৈছে চাংঘৰ। চাংঘৰৰ যি ওপৰলৈকে পাবলৈও, চাংঘৰ যি চাংখন পাবলৈও কেইফুটমান, মাত্ৰ এফুট বাঢ়িলেই যে চাংঘৰটো পানী সোমাব সেয়া নিশ্চিত। আৰু এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ক'ব লাগিব। আৰু নিশ্চয়কৈ মথাউৰি কাষৰীয়া অথবা নৈপৰীয়া ৰাইজ এতিয়া আতংকিত হৈ পৰিছে, যিহেতু বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আমি স্থানীয় ৰাইজ আছে, কেনেধৰণৰ অৱস্থাৰ মাজত আছে আপোনালোকে? হেৰি এনেকুৱা হৈছে, আজি 500 মিটাৰ উজনিত গৰা এই আলি ছিগিলেই ৰিং বান্ধটো, তাৰপিছত এইফালে গ'ল 300 মিটাৰ। তাতে আমি গৰু ম'হ থবলৈ অকল 2 কিলোমিটাৰমান আছে নেকি, তাতে গৰু ম'হ ওপৰত বান্ধি ৰখীয়া হৈ আছোঁ। আৰু দেনা পানী নাই, দেনা পানী নোহোৱা দুখত আমি বহুত ব্যস্ত হৈছোঁ, গাঁও পানী কাটিবলৈ জেগা নাই। এইকাৰণে চৰকাৰৰ ওপৰত আমি জনাইছোঁ। নিশ্চয়কৈ খাব কি, খোৱা পানীৰ সমস্যা আৰু খাদ্যৰ সমস্যা, যিহেতু বানপীড়িত ৰাজ্য এমুঠি যি ভঁৰালতো আছিল, সেই ভঁৰালো কিছুমান পানীৰ তলত, আৰু বিস্তৰ কৃষিভূমি বৰ্তমান পানীৰ তলত, সেয়েহে এতিয়া হাহাকাৰ অৱস্থা কৰিবলগীয়া হৈছে বানাক্ৰান্ত ৰাইজে। দেখিলে চৰকাৰী মানুহ আহি গ'লে মোৰ দিগদাৰ হৈ যাব। চাবোন ভায়া আনি দিছো, টেলিফোন মাৰিছো, টেলিফোনে নধৰে।